ওটা ওটা খাড়ো জয় এ খোয়া খোয়া মাছৰ তৰকাৰীখন গোন্ধ পাই মই ৰবই নোৱাৰিছো খোৱা খোৱা অ' দেউতা খাওক দেউতা খা বেলেগ একো বনোৱা নহ'ল অকল মাছৰ তৰকাৰীখনহে বনালো বেলেগ চব্জিও নাছিলে আৰু তোৰো ভোক লাগি আছিলে নহয় একেত অহাও দেৰি হ'ল সেইকাৰণে লৰালৰিকে সেই ঔটেঙাৰ লগতে সেই মাছটো বাচি মেলি আৰু ভাজি দিছো খা কি হ'ল নাজানো ইছ ৰাম নালাগে নালাগে ইমানখিনিয়ে হৈ যাব দে মাছ হ'লে আৰু বেলেগ চব্জি দৰকাৰেই নাই তাতে ঔটেঙাৰ লগত বনাই দিছো এই আৰু বেলেগ চব্জিলে মনতে নপৰিব মই খাওঁহে অ ডাঙৰ মা একেবাৰে মাছোপা গোটেই মোকে দিলি যেন পাইছো ইমানখিনি মাছনো কিয় দিব লাগে তহঁতলৈ আছেনে নাই লৈ যাহি লৈ যাহি আ এই ডাঙৰ মা এই কিবা এটা লৈ আন এই মাছ লৈ যাহি আ ইমানখিনি মাছ দিছনে পাই আৰু মানে বছৰে ক'লে নোখোৱাম বুলি ভাবিছ নেকি তই দেউতা তইনো কি কথা কৈছ তই কি আৰু এবছৰলৈ নাহ নেকি আৰু আছে এখেতে বৰ ডাঙৰ মাছ এটা আনিলে মই তাকেহে কৈছো বোলো খোৱা মানুহ কোনো নাই আৰু ইমান ডাঙৰ মাছ এটা লৈ আহিছে নিজে ইমান নেখায় এ খা খা জোৱাক দিছ নে নাই পৰা জোৱাক দি দে মোৰ হাতটো লগোৱাই নাই মই চাইছিলোহে দি দে দেউতা আপুনি খাওকচোন খাওক মোক দিছে নহয় আপুনি খাওক আপোনাক যিমান দিছে ডঙমা বৰ ধুনীয়া বনাইছ দেই বহুত দিনে হ'ল নহয় ঔটেঙা দি মাছৰ জোল খোৱা নাই আজি খাইছো যে বৰ ভাল লাগিছে দেই আৰু অলপ অলপ গৰমো পৰিছে যে এই টেঙা জোলকণ খাই সঁচাকে বৰ তৃপ্তি লাগিছে মাছৰ তৰকাৰীখন ভালেই হৈছে হেৰা এই দেউতাক আৰু অলপ দিয়া মাছৰ তৰকাৰী অলপ কি কোৱা যোৱাহে ইমানখিনি দিছে খাই হোৱাই নাই এই নালাগে নালাগে ডাঙৰ মা এই তহঁতলৈ আছেনে আৰু মাজনীয়ে খালে নে নাই ভাত তাইকো দেখোন আমাৰ লগতে দি দিব পাৰ আৰু তোৰলৈকো লৈ আনগৈ যা একেলগতে খাওঁ দেউতা তই কি আমালৈ মাছ নাই বুলি ভাবিছনে আছে আছে এখেতে যিডালহে মাছ আনিছে তই দুদিনমানলৈ খাই থাকিব পাৰিবি এখেতে ইমান নেখায় মাজনীও বৰ এটা ভাল নাপায় খাবি আকৌ তই দুদিনমান থাকি যা মাছটো একেবাৰে শেষ কৰি যায় ইমান ডাঙৰ মাছ আনিব লাগেনে যদি তহঁতৰ ঘৰত খোৱা মানুহে নাই সৰু এটা মাছ আনিলে হয় দেখোন তাকেহে অ' দেউতা মই এখেতক সেইটোকে কৈছো ইমান ডাঙৰ মাছডালনো কেলে আনিব লাগে সৰু এটা মাছ আনিলেই হয় আমাৰ ঘৰত ইমান নেখায় জাননে তোৰ কাৰণে আনিছে তোকতো মাছ কেইবা পিছো দিবলৈ কৈছিলে মইহে বোলো তিনি পিছে খাই লওকচোন তাৰপিছত দিম এখেতে তোৰ কাৰণে আনিছে দেউতা খা তই পেট ভৰাই খাচোন গাঁৱততো নেখাওঁৱেই অকলে অকলে দেখি মাছ মাংস খাবলৈ নোখোজ তই দেউতা এই খাওকচোন খাওক বৰ এলাহ নকৰিব খাওক আপুনি হয়তো অকলে থকাৰ কাৰণে গাঁৱত নেখায় ইয়াতে খাওকচোন আমিও আছো নহয় খাওক ক'তনো যায় মন অকলে অকলে সেইবোৰ খাবলৈ মন যাব জানো সেইকাৰণে মাছ মাংস নেখাওঁৱেই খালে ইহঁতলৈ বৰকৈ মনত পৰে অ' এইটো কাৰণে এৰিয়ে দিছো এই ওচৰ কোনোবা কোনোবাই দিয়েহি কেতিয়াবা কেতিয়াবা হ'লেও মানে মোৰ ইমান
ইহঁতলৈ মনত পৰা যাওঁতে খাবলৈ দিছোঁ আৰু। হ'ব দেউতা, তই আকৌ দুখৰ কথাখিনি নুলিয়াবি, তোক বুজি পাওঁ নহয়, সেইটো কাৰণে ইয়াতে দিছোঁ খা। এই ভাত কেইটামান আনি দিওঁ নেকি? খাচোন খা, পেট ভৰাই খা। আনি দিওঁ নহয়, আনি দিয়া আকৌ দেউতা, ভাত কেইটামান আনি দিয়া যোৱা। নালাগে নালাগে ও যোৱাই, এই মোৰ এয়া পেট ভৰিয়ে গ'ল, মাছো ইমান সোপা দিছে, তৰকাৰীখনো খাই ভাল লাগিলে, খাই আছো, মোৰ ভাত অলপ থাকিহে যাব। নালাগে নালাগে, তুমি খোৱা। অঁ হ'ব দে, পেট ভৰিছে যেতিয়া হ'ব দে। দেউতা, এই তোৰ কাৰণে গিলাচত গৰম পানী দিছোঁ আকৌ, ঠাণ্ডা পানী খাব নালাগে, কাহটো অলপ ভাল যেন দেখিছোঁ, সেই গৰম পানী খাবি। ডাঙৰ মা, মই হ'লে আৰু মই টিভি ৰুমলৈকে যাওঁ, যোৱাইও হ'লেই চাগে, হেৰি মাছ খোৱা মুখ নহয়, তামোল অকণ দিবি, মই যাওঁ। আৰু তহঁতি খালি নে নাই? নাই খোৱা যদি খাই লগে যা। দেউতা, এই অঁ হ'ব দে, মই লৈ যাম বাৰু। হেৰি মাজনীও খোৱা নাই, মই আৰু মাজনীয়ে খাওঁগৈ। মাজনীয়ে ক'লে তহঁতক দি ল'বলৈ, তাৰপিছত দুজনীয়ে খাম, এতিয়া দুজনীয়ে খায়েই লওঁগৈ। তই যা, মই তামোল লৈ যাম বাৰু। হেৰি, এই আপোনাক তৰকাৰী অকণ দিওঁ নেকি? নালাগে নালাগে, মোৰ হ'লেই, ময়ো সেই দেউতাৰ লগতে এই টিভিটোকে অলপ চাওঁগৈ। হেৰি তুমি এইবোৰ লৈ যোৱাগৈ যোৱা। মাজনী, অ মাজনী, আহ তই মই খাওঁ এতিয়া। অ মা, মা ককা আৰু দেউতাই খালে? ককাই বাৰু পেট ভৰাই খালে নে নাই? খালে খালে অ মাজনী, পেট ভৰাই খালে। তিনি বাৰু।